হেল্ল' ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল এক্সাম গুৰু আছামিজলৈ গতিকে ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত আলোচনা কৰিম অধ্যায় ছয় অধ্যায় সাত আৰু অধ্যায় আঠ এই তিনিটা চেপ্তাৰত থকা তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট প্ৰশ্নসমূহ আলোচনা কৰিম আৰু ইয়াত থকা হাণ্ড্ৰেড পাৰ্চেণ্ট কমন প্ৰশ্নসমূহ তোমালোকৰ লগত আলোচনা কৰিম গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো একদম স্কিপ নকৰাকৈ একদম শেষলৈকে ভিডিঅ'টো চাই থাকিবা ছাত্ৰ ছাত্ৰীসকল প্ৰথমতে তোৱা চোৱা তোমালোকে যিটো অধ্যায় ছয় নম্বৰ আছে জীৱন প্ৰক্ৰিয়া সেইটো চেপ্তাৰৰ পৰা তোমালোকৰ এটা দীঘল প্ৰশ্ন আহিব তিনি মাৰ্কছৰ এটা প্ৰশ্ন আহিব তাৰপিছত দুই মাৰ্কছৰ এটা প্ৰশ্ন আহিব আকৌ ওৱান মাৰ্কছৰ তোমালোকৰ তিনিটা প্ৰশ্ন আহিব গতিকে ইয়াত কেনেকুৱা ধৰণৰ প্ৰশ্ন থাকিব মই সম্পূৰ্ণ প্ৰশ্ন দেখুৱাই দিম যিবোৰ প্ৰশ্ন দেখুৱাই দিম সেইবোৰ প্ৰশ্ন তোমালোকে ফাৰ্ষ্টত চাবা ইয়াৰ পাছত তোমালোকে বাকীখিনি প্ৰশ্ন চাবা গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াতে চোৱা তোমালোকক সুধি দিব পাৰে যে জীৱন প্ৰক্ৰিয়া মানে কি জীৱন প্ৰক্ৰিয়া মানে কি এইটো তোমালোকক সুধি দিব পাৰে এইটোৱে তোমালোকে পেজ নম্বৰ নাইণ্টি ফ'ৰৰ পৰা ইয়াৰ পৰা শিকি ল'বা তোমালোকে ছাত্ৰ ছাত্ৰীসকল নেক্সট তোমালোকে চাবা পেজ নম্বৰ ওৱান জিৰ' ওৱানত যিটো আছে চাৰি নম্বৰ প্ৰশ্নটো তোমালোকে ভালদৰে চাবা এইটো খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন আৰু এক নম্বৰটো চাবা দুই মাৰ্কছৰ কাৰণে তোমালোকৰ এটা পাৰ্থক্য লিখিব আহিবই গতিকে এক নম্বৰটো চাবা আকৌ চাৰি নম্বৰটো চাবা তাৰপিছতে ছাত্ৰ ছাত্ৰীসকল তোমালোকে পেজ নম্বৰ ওৱান জিৰ' ফাইভত থকা এই তিনি নম্বৰ প্ৰশ্নটো ভালদৰে চাবা এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন তোমালোকৰ ফাইনেলৰ কাৰণে পিছত ছাত্ৰ ছাত্ৰীসকল ব্লাড প্ৰেছাৰ জোকা যন্ত্ৰটোৰ নাম তোমালোকে মনত ৰাখিবা স্পাইকব মেনামিটাৰ এইটো তোমালোকে মনত ৰাখিবা এইটো ওৱান মাৰ্কছৰ কাৰণে এম চি কিউত নহ'লে বি এছ এ টাইপ প্ৰশ্নত আহি যাব পাৰে তাৰপিছতে ওৱান মাৰ্কছৰ কাৰণে তোমালোকে এটা প্ৰশ্ন চোৱা যে লহিকা কি লহিকা মানে কি এইটো তোমালোকক সুধিব পাৰে এক্সামত গতিকে এইটো ভালদৰে চাই চাই থ'বা এইটো লোহিকা লিম্প ছাত্ৰ ছাত্ৰীসকল পেজ নম্বৰ ওৱান জিৰ'ত যিটো কুৱেশ্যন প্ৰশ্নাৱলী আছে তাৰ পৰা তোমালোকে এক নম্বৰ প্ৰশ্নটো চাবা তাক আকৌ তাৰপিছত তোমালোকে চাৰি নম্বৰ প্ৰশ্নটো চাবা এইটো খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন ইয়াৰ লগতে তোমালোকে তিনি নম্বৰ এক তিনি আৰু চাৰি এই এই দুটা প্ৰশ্ন তোমালোকে ভালদৰে চাই থ'বা তাৰপিছতে ছাত্ৰ ছাত্ৰীসকল তোমালোকে পেজ নম্বৰ এশ বাৰত যিটো আছে প্ৰশ্নাৱলীৰ এক নম্বৰ প্ৰশ্নটো ভালদৰে তোমালোকে চাই থবা এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন তোমালোকৰ ফাইনেলৰ কাৰণে এক নম্বৰ প্ৰশ্নটো আকৌ আৰু তিনি নম্বৰ প্ৰশ্নটো আটাইতকৈ বেছি ইম্পৰ্টেণ্ট তিনি মাৰ্কছৰ কাৰণে এক নম্বৰ প্ৰশ্নটো তাৰপাছতে ছাত্ৰ ছাত্ৰীয়ে ক'ল তোমালোকে চোৱা অনুশীলনীত যিবোৰ এম চি ক' আছে এইখিনি তোমালোকে চাই থবা ইয়াৰ পৰা ডাইৰেক্ট কমন পৰিব তাৰ ভিতৰত তোমালোকে আঠ নম্বৰ যিটো প্ৰশ্ন আছে এই আঠ নম্বৰ প্ৰশ্নটো তোমালোকে চাই থবা ইয়াৰ লগতে তোমালোকে এঘাৰ নম্বৰ প্ৰশ্নটো আকৌ বাৰ নম্বৰ প্ৰশ্নটো খুবেই ইম্পৰ্টেণ্ট তোমালোকৰ ফাইনেলৰ কাৰণে গতিকে এইখিনি প্ৰশ্ন তোমালোকে ভালদৰে চাই থবাতে ছাত্ৰ ছাত্ৰীয়ে ক'ল তোমালোকৰ লগত আলোচনা কৰিম অধ্যায় ছেভেন নিয়ন্ত্ৰণ আৰু সমন্বয় এইটো চেপ্তাৰৰ পৰা আটাইতকৈ বেছি তোমালোকৰ এম চি কিউ আৰু ভি এছ এ আহিব চাৰিটা আহিব আৰু দুই মাৰ্কছৰ মাত্ৰ এটাহে প্ৰশ্ন আহিব গতিকে তোমালোকে এইটো এইটো কিতাপ বেছি তোমালোকে ৰিডিং মাৰিব চেষ্টা কৰিবা পেজ নম্বৰ এশ পোন্ধৰ যিটো আছে ইয়াৰ ওপৰৰ যিটো টপিক আছে এইখিনি তোমালোকে ভালদৰে এবাৰ হ'লেও ৰিডিং মাৰিবা ইয়াৰ পৰা তোমালোকৰ এম চি কিউ নহ'লে ভি এছ এ এটা থাকিবই তাৰপিছতে ছাত্ৰ ছাত্ৰীয়ে ক'ল তোমালোকে পেজ নম্বৰ ওৱান ওৱান এইটত যিটো তোমালোকে চাব পাৰি আছা এইটো মানুহৰ মস্তিষ্কৰ চিত্ৰ দি আছে তাৰ তলত যিখিনি টপি লিখা দিয়া আছে এইখিনি তোমালোকে এবাৰ হ'লেও ৰিডিং মাৰিবা ইয়াৰ পৰা তোমালোকৰ ফাইনেলত ডাইৰেক্ট কমেণ্ট পৰিব ওৱান মাৰ্কছৰ এটা প্ৰশ্ন ইয়াৰ পৰা থাকিবই গতিকে তোমালোকে এবাৰ হ'লেও তোমালোকে চাই থ'বা যে তোমালোকক সুধি দিব পাৰে যে প্ৰতিক্ৰিয়াৰ এটা উদাহৰণ দিয়া তেতিয়া তোমালোকে এইখিনি লিখিব লাগিব যে চকুৰ মুনিৰ আকাৰ সলনি কৰা এনেকুৱা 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 প্ৰশ্ন তোমালোকক সুধি দিব পাৰে ইয়াৰ পৰা তাৰপিছত ছাত্ৰ ছাত্ৰীসকলে তোমালোকে পেজ নম্বৰ ওৱান ওৱান নাইনত থকা দুই নম্বৰ প্ৰশ্নটো চাবা তিনি তিনি নম্বৰ প্ৰশ্নটো চাবা আকৌ আকৌ পাঁচ নম্বৰ প্ৰশ্নটো তোমালোকে ভালদৰে চাই থবা খুবেই ইম্পৰ্টেণ্ট তোমালোকৰ ফাইনেলৰ কাৰণে তোমালোকে প্ৰশ্নৱালী পেজ নম্বৰ ওৱান ওৱান টু ওৱান টু টুত আছে যে এক নম্বৰ প্ৰশ্নটো চাবা আকৌ দুই নম্বৰ প্ৰশ্নটো চাবা খুবেই ইম্পৰ্টেণ্ট ইয়াৰ লগতে তোমালোকে তিনি নম্বৰ প্ৰশ্নটো তোমালোকে এবাৰ চাই থবা তাৰপিছতে ছাত্ৰ ছাত্ৰীসকল তোমালোকে পেজ নম্বৰ ওৱান টুৱেণ্টি ফাইভত আহি যোৱা ইয়াত থকা প্ৰশ্নাৱলীৰ তোমালোকে দুই নম্বৰ প্ৰশ্নটো চাবা আকৌ চাৰি নম্বৰ প্ৰশ্নটো চাবা খুবেই ইম্পৰ্টেণ্ট ইয়াৰ পিছতে অনুশীলনী চোৱা তোমালোকে অনুশীলনীত যিবোৰ তোমালোকৰ এম চি কিউ আছে সেইবোৰ তোমালোকে ভালদৰে চাই থবা অনুশীলনীত থকা পেজ নম্বৰ ওৱান টুৱেণ্টি ছিক্সত তোমালোকে এই পাঁচ নম্বৰ প্ৰশ্নটো আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন পাঁচ নম্বৰ প্ৰশ্নটো তোমালোকে ভালদৰে চাই থ'বা তাৰপিছতে চোৱা ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ সন্মুখত লৈ আহিছোঁ যিটো অধ্যায় আৰ্ট আছে ইয়াৰ পৰাও তোমালোকৰ টু মাৰ্কছৰ এটা আহিব আৰু বাকীখিনি এম চি কিউ আহিব গতিকে এইটো চেপ্তাৰৰ পৰা কেনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট আছে সেইবোৰ তোমালোকক সম্পূৰ্ণ দেখুৱাই দিম ইয়াৰ পৰা তোমালোকে পেজ নম্বৰ যিটো ওৱান টুৱেণ্টি ওৱান থাৰ্টি থ্ৰীত যিটো আছে এক নম্বৰ এক নম্বৰ যিটো প্ৰশ্নৱলীৰ প্ৰশ্ন আছে এই এক নম্বৰৰ প্ৰশ্নটো তোমালোকে চাই থবা এইটো খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন তাৰপিছত তোমালোকে চোৱা এই যিটো সাত নম্বৰ প্ৰশ্ন এই পাঁচ নম্বৰ যিটো প্ৰশ্ন আছে এই পাঁচ নম্বৰ প্ৰশ্নটো তোমালোকে চাই থবা পেজ নম্বৰ ওৱান ফ'ৰ্টিত থকা এক নম্বৰ প্ৰশ্নটো চাবা আকৌ তিনি নম্বৰ প্ৰশ্নটো চাবা আৰু পাঁচ নম্বৰ প্ৰশ্নটো তোমালোকে ভালদৰে চাবা ইয়াৰ পাছতে তোমালোকে অনুশীলনীত চোৱা অনুশীলনীত যিবোৰ এম এম চি কিউ আছে সেইবোৰ তোমালোকে ভালদৰে চোৱা ইয়াৰ পাছতে তোমালোকে চাবা চাৰি নম্বৰ প্ৰশ্নটো চাবা আকৌ সাত নম্বৰ প্ৰশ্নটো আটাইতকৈ বেছি ইম্পৰ্টেণ্ট তোমালোকৰ ফাইনেলৰ কাৰণে এই সাত নম্বৰ প্ৰশ্নটো তোমালোকে চাই থবা আৰু তাৰপিছত তোমালোকে দহ নম্বৰ প্ৰশ্নটো চাই থবা আৰু এঘাৰ নম্বৰ প্ৰশ্নটো তোমালোকে চাই থবা দহ এঘাৰ আঠ সাত আৰু চাৰি এইকেইটা প্ৰশ্ন তোমালোকে ভালদৰে শিকি ল'বা গতিকে ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো আছিলে ইমানেই যদি ভিডিঅ'টো ভাল পালা তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু আমাৰ চেনেলত যদি নতুনকৈ আহিছা তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা